আৰম্ভ হৈছে উক্ত জনসভাত প্ৰধানমন্ত্ৰীৰ ভাষণৰ সময়ত সাউণ্ড ছিষ্টেমত কিছু কাৰিকৰী বিসংগতি হোৱাৰ লগতে যানজঁটৰ বাবে সভাস্থলীত উপস্থিত হ'ব নোৱাৰিছিল লক্ষাধিক লোক প্ৰধানমন্ত্ৰীয়ে ভাষণ আগবঢ়োৱাৰ সময়ত সাউণ্ড ছিষ্টেমত দেখা দিছিল কিছু কাৰিকৰী বিসংগতিয়ে সৃষ্টি হৈছিল এক অপ্ৰয়োজনীয় শব্দৰ আৰু ইয়াৰ বাবে ভাষণ আগবঢ়াবলৈ গৈ সাউণ্ড ছিষ্টেম সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে কিছু মুহূৰ্তৰ বাবে সংঘটিত এই কাৰিকৰী বিসংগতিক লৈ অস্বস্তিত পৰিছিল সকলো প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়াক লৈ অপ্ৰস্তুত হৈ পৰিছিল চৰকাৰৰ বৰমৰীয়া সকলো চৰকাৰৰ তৰফৰ পৰা এই ঘটনাৰ তদন্ত বিচৰাৰ পিছত শিৱসাগৰ জিলাৰ উপায়ুক্তৰ নিৰ্দেশত ইতিমধ্যে এই ঘটনাৰ দণ্ডাধিক পৰ্যায়ৰ তদন্ত আৰম্ভ কৰা হৈছে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত থকা এজেঞ্চিৰ পৰাও এই সন্দৰ্ভত তদন্ত কৰা হৈছে ৰিয়েকশ্যন কৰিব লগা হোৱাটো আমাৰ কাৰণে এটা মই ভাবোঁ এটা ডাঙৰ বিষয় আমি ইমান টেকনিকেলি চেক কৰাৰ পিছতো এই ঘটনাটো হ'ল মই ভাবোঁ এনকোৱাৰী হোৱাটো প্ৰয়োজন আছে এনেকুৱা নহয় যে এনকোৱাৰী আৰু জাম যতন কৰি পেলাই আমি এটা এনকোৱাৰী কৰিবৰ কাৰণে গৈছোঁ যথেষ্ট জামো হৈছিলে এনেহান কি কাৰণে জাম হ'ল ইমান চিন্তা চৰ্চা কৰাৰ পিছত ৰাস্তা জাম হৈ গ'ল মানুহে বৰ ভাল লাগে আমি সেইকাৰণে বৰ মই ব্যক্তিগতভাৱে এইটো জামটো কেলে হ'ল এই কথাও চাব লৈছোঁ কাৰণ আমি আগৰ পৰা ইয়াৰ কুচকাৱাজ আমি কৰি আছিলোঁ ভাল হ'ব বুলি আশা কৰিছিলোঁ তাৰপিছত নিউ বঙাইগাঁও ৰেলৱে ৱৰ্কশ্বপত অঘটন গেছ বিস্ফোৰণ হৈ আহত হৈছে তিনিজন ৰেল কৰ্মচাৰী আহত হৈছে তিনিজন লোক ডিম্বেশ্বৰ সিংহ সুভাষ ৰায় আৰু সুভাষ বসু আহত ডিম্বেশ্বৰ সিংহ আৰু সুভাষ ৰায়ৰ অৱস্থা এতিয়া সংকটজনক বুলি জানিব পৰা গৈছে তিনিওজনকে নিউ বঙাইগাঁও ৰেলৱে হস্পিটেলত ভৰ্তি কৰোৱা হৈছে নিউ বঙাইগাঁও ৰেলৱে ৱৰ্কশ্বপত অঘটন গেছ বিস্ফোৰণ হৈ আহত হৈছে তিনিজন ৰেল কৰ্মচাৰী আহত হৈছে তিনিজন লোক ডিম্বেশ্বৰ সিংহ সুভাষ ৰায় আৰু সুভাষ বসু আহত ডিম্বেশ্বৰ সিংহ আৰু সুভাষ ৰায়ৰ অৱস্থা সংকটজনক আৰু তিনিজনকে নিউ বঙাইগাঁও ৰেলৱে হস্পিটেলত ভৰ্তি কৰোৱা হৈছে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো পুনৰ এটা বিৰতি আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।